এবাৰ ৰাজ্যত চলিছে কবিতাৰ ৰাজনীতি ভূপেন বৰাৰ কবিতাৰ পিছতে শাসক বিৰোধীৰ মাজত আৰম্ভ হৈছে বাকযুদ্ধ তাৰ মাজতে ভূপেন বৰাই কলে তেওঁ আকৌ লিখিব কবিতা কেন্দ্ৰীয় বাজেট দাখিল হ'ল সন্মুখত ৰাজ্যিক বাজেট আহি আছে মাজুলীৰ উপনিৰ্বাচন তাৰ মাজতো অসমৰ ৰাজনীতিত চলিছে কবিতা ভূপেন বৰাৰ কবিতাই টুলপাৰ লগাই আছে অসমৰ ৰাজনীতি এই প্ৰসংগত ভূপেন বৰাই কয় যে তেওঁ আকৌ কবিতা লিখিব পুনৰ 2-3 মাহৰ মূৰে মূৰে কবিতা সৃষ্টি কৰি ৰাইজৰ কাষলৈ যোৱাৰ মন ভূপেন বৰাৰ ভূপেন বৰাৰ দাবী তেওঁৰ কবিতাক লৈ গোটেই চৰকাৰ ব্যস্ত হৈ পৰিছে মানে এটা কবিতাই এসপ্তাহ চৰকাৰ ব্যস্ত হৈ গৈছে পাছত যদি চৰকাৰৰ কাম কাজ কমি যায় আপুনি বদনামী হ'ব পাৰে যে চৰকাৰক আপোনাৰ কবিতাৰ কাৰণে ব্যস্ত হৈ আছে সেইকাৰণে মই ভাবিছোঁ যে অন্ততঃ 2-3 মাহৰ মূৰে মূৰে মই এই ধৰণৰ কবিতা ইতিমধ্যে মোৰ মানে মনৰ ভিতৰত এই কবিতাবিলাকে এটা বাঁহ লৈছে সেইটো মই ভাবিছোঁ 2-3 মাহৰ মূৰে মূৰে এটা এই ধৰণৰ চিন্তা চৰ্চা অব্যাহত ৰাখিম বুলি ভাবিছোঁ আনহাতে ৰাজ্য চৰকাৰক আক্ৰমণ কৰি কবিতা লিখাৰ পিছৰে পৰা বিজেপিৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা এবাৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কটাক্ষ কৰিলে ভূপেন বৰাক সভাপতি কলিতাই কলে যে কাম নোহোৱাৰ বাবে বিৰোধীৰ মানুহে এতিয়া কবিতা লিখি এতিয়া অন্য দলৰতো কোনো কাম নাই তেওঁলোকে কবিতা লিখাৰ কাৰণে মন মেলিছে মই অসমৰ জাতীয় সংগঠন অসম সাহিত্যসভাৰ শ্ৰদ্ধাভাজন কাণ্ডাৰীসকলক অনুৰোধ জনাম অন্য তেওঁলোকক অকণমান সুবিধা দিব লাগে সাহিত্য লিখাৰ কাৰণে ৰাকিবুৰ ৰহমানৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট News18 অসম নৰ্থ আজি বিশ্ব আৰ্দ্ৰভূমি দিৱস জৈৱ বৈচিত্ৰতা সংৰক্ষণত আৰ্দ্ৰভূমিৰ আছে বিশেষ ভূমিকা বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক আৰ্দ্ৰভূমি বা জলাশয়সমূহে দিছে এক অনন্য ৰূপ আজি বিশ্ব আৰ্দ্ৰভূমি দিৱস কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক আৰ্দ্ৰভূমিয়ে দিছে অনন্য ৰূপ 200ৰো অধিক অস্থায়ী জলাশয় আৰু 90টা স্থায়ী জলাশয় পক্ষীকুলক দিছে বিনোদনৰ ঠিকনা জৈৱ বৈচিত্ৰতা সংৰক্ষণত আৰ্দ্ৰভূমিৰ আছে বিশেষ ভূমিকা আজি 2 ফেব্ৰুৱাৰী দিনটো বিশ্বজুৰি আৰ্দ্ৰভূমি দিৱস হিচাপে পালন কৰা হয় বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক আৰ্দ্ৰভূমি বা জলাশয়সমূহে এক অনন্য ৰূপ দিছে এক অৰ্থত ৰাষ্ট্ৰীয় উদ্যানখন আৰ্দ্ৰভূমিৰে সমষ্টি বুলি এক প্ৰকাৰ ক'ব পাৰি আৰু এই জলাশয়সমূহে ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণী বিচৰণৰ সুচল পৰিৱেশৰ সূচনা কৰিছে 90টাৰো অধিক স্থায়ী জলাশয় আৰু বানৰ পাছত অস্থায়ীভাৱে সৃষ্টি হোৱা 200ৰো অধিক জলাশয়ৰ লগতে ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে বৈ যোৱা ধনচিৰি লাওখোৱাখুটি দীফলু নদীৰ লগতে চহলা মোনা কাৰ্চিং মিহিবিল ডুঙা পটাহীবিল পৰ্যটন আৰু জৈৱ বৈচিত্ৰতা সংৰক্ষণৰ বাবে অতি গুৰুত্বপূৰ্ণ যদিও ৰাষ্ট্ৰীয় উদ্যানখনত বহু সংখ্যক জলাশয় আছে তাৰ পিছতো কিন্তু উদ্যানখনৰ বন্য জন্তু বা পক্ষীকুলৰ বাবে ইয়াত যথেষ্ট বিশেষকৈ খৰালি বহু সংখ্যক জলাশয়ত পানী শুকাই যোৱাৰ ফলত বন্যপ্ৰাণী দাঁতি কাষৰীয়া জনবসতিপূৰ্ণ অঞ্চললৈ পানীৰ সন্ধানত প্ৰৱেশ কৰে যাৰ ফলত মানুহ আৰু জন্তুৰ মাজত সংঘাতৰ সৃষ্টি হয় ইয়াৰে সমাধান সূত্ৰে শেহতীয়াকৈ 6টা নতুন জলাশয় গঢ়ি তুলিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই ৰাষ্ট্ৰীয় উদ্যানখনত আৰ্দ্ৰভূমি সংৰক্ষণৰ বাবে বান্দৰডুবি হালধিবাৰী দেওচৰ আদি এলেকাত জলাশয় গঢ় দিয়াৰ ব্যৱস্থা লৈছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই পটাহী আৰু বান্দৰডুবিৰ পিছত শেহতীয়াকৈ উদ্যানখনত খৰালি পানী সংৰক্ষণৰ বাবে পঞ্চম সংযোজন হালধিবাৰীৰ চেক ডেমৰ জৰিয়তে জল সংৰক্ষণৰ তৃতীয়টো প্ৰকল্পৰ শুভাৰম্ভণি কৰা হয় আৰু এতিয়া এই জলাশয়সমূহত মুক্তভাৱে বিচৰণ কৰি ফুৰিছে পক্ষী তথা বন্যপ্ৰাণী আৰু কাজিৰঙাই ধাৰণ কৰিছে এক অনবদ্য ৰূপ কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট চিৰিয়াখানাত 3 বছৰীয়া সন্তানক ভালুকৰ পিঞ্জৰাত পেলাই দিলে এগৰাকী পাহান মাতৃয়ে চিচিটিভিত বন্দী হৈছে এই শিহৰণকাৰী দৃশ্য কিন্তু ক'ত সংঘটিত হৈছে এই ঘটনা চাওক আৰু বিদায় লৈছো এতিয়া বাতৰিৰ পৰা নমস্কাৰ
এক শিহৰণকাৰী দৃশ্য, যি দৃশ্যই আপোনাৰ হৃদয় কঁপাই তুলিব। এটি তিনি বছৰীয়া কণমানি সন্তানক ভালুকৰ পিঞ্জিৰাত পেলালে হৃদয়হীন মাতৃয়ে। নিষ্পাপ শিশুটিয়ে মাতৃৰ সৈতে চাবলৈ গৈছিল চিৰিয়াখানা। মাতৃৰ সৈতে হাঁহি ধেমালি কৰি জীৱ জন্তু চাই আনন্দ লৈছিল চিৰিয়াখানাৰ। কিন্তু হঠাৎ সন্তানটিক ভালুকৰ পিঞ্জিৰাৰ ভিতৰত পেলাই দিয়ে বাহন হৃদয়ে মাতৃগৰাকীয়ে। প্ৰথমে চাওক এই দৃশ্য। হৃদয়হীন মাতৃয়ে তিনি বছৰীয়া সন্তানটিক ভালুকৰ পিঞ্জিৰাৰ ভিতৰত ওলোমাই ৰাখে আৰু মাত্ৰ কেইছেকেণ্ডমানৰ ভিতৰতে পিঞ্জিৰাৰ ভিতৰত পেলাই দিয়ে বাহন মাতৃগৰাকীয়ে। এই শিহৰণকাৰী ঘটনাটো ঘটিল উজবেকিস্তানৰ তাস্খন্দৰ চিৰিয়াখানাত। চি চি কেমেৰাত বন্দী হৈছিল এই এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইখান নিৰ্মাণৰ মানদণ্ড।